হেল্ল' গাইজ, আজি বহু দিনৰ মূৰত শ্বুটিং ব্লগ এটা দিব ওলাইছোঁ। এইকাৰণেই কাৰণ অসমবাসী ৰাইজৰ কাৰণে এটা ডাঙৰ ছাৰপ্ৰাইজ আছে। ছাৰপ্ৰাইজটো কি মই আপোনালোকক ধুনীয়া কৰি দেখাই আছোঁ। ব'লক আমি এতিয়া য'ত শ্বুটিং চলি আছে তাৰ ভিতৰলৈকে যাওঁ, তাৰপিছত দেখাই আছোঁ আমাৰ লগত আজি অসমবাসীৰ ৰাইজৰ মৰমৰ কোন কোন অভিনেতা অভিনেত্ৰী আছে, বলক দেখাই আছোঁ। চাওক, এয়া মই আপোনালোকক ছাৰপ্ৰাইজটো দিব ওলাইছোঁ। এয়া আছে আমাৰ লগত বিখ্যাত এটা কৰি আছোঁ, হয় বিখ্যাত নহয়, আমি আহিলোঁ বঢ়িয়াকৈ কাম কৰি আছোঁ এয়া নতুন শ্বুটিঙৰ। তাৰপিছত বাপ বেটা কচু কাটা আৰু খুব ধুনীয়াকৈ চাচাই আমাক ডাইৰেকশ্যন কৰি আছে, ধুনীয়াকৈ কৰি আছোঁ। আমাৰ লগত ভুজিয়া বুন্দিয়া খেতেই গাই চব পাইছোঁ আৰু হিট কমেডি ভিডিঅ' আহি আছে, আপোনালোকে চাওঁ বুলি আশা কৰিলোঁ এনকে টিভিত। বঢ়িয়া। তাৰপিছত আছে আপোনালোকৰ মৰমৰ এয়া আপোনালোকে দেখিব আমাৰ স্পন্দনত বাজি আছে এনকে টিভিত বাপ বেটা কচু কথা। আপোনালোকে কিন্তু চাব নাপাহৰিব দেই, আৰু কেনেকুৱা পাইছে কমেন্ট কৰিও জনাব। আৰু আজি ফাৰ্ষ্ট টাইম আমাৰ লগত কাম কৰি তোমাৰ অভিজ্ঞতা কেনেকুৱা? বহুত ভাল লাগিল, আৰু যিহেতু এনেকুৱাকৈ কেমেৰাৰ আগত ইমান বেছি কৰি পোৱা নাই আৰু বহুত বেছি শিকিবও পাৰিছোঁ, সেইটো বেছি ভাল লাগিছে। বহুত বেছি নতুন নতুন কথা শিকিব পাৰিছোঁ আজি। ধন্যবাদ। ৰ'ব ৰ'ব, আৰু এজন সদস্য চিনাকি কৰি দিয়া হোৱাই নাই নহয়। এয়া আছে আমাৰ লগত বুন্দিয়া। হাই, কি ক'বা? আজি খুব ভাল লাগিল মানে শ্বুটিং কৰিব আহি, আৰু আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব ধুনীয়াকৈ, আৰু আমাক যেনেকৈ মৰম আশীৰ্বাদ দিছে দাদাকো দিব মৰম আশীৰ্বাদ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বঢ়িয়া। আৰু কি ক'বা, বাপ বেটা কচু কথাখনত যিটো কেৰেক্টাৰ কৰি আছা, কেৰেক্টাৰটো কৰি কেনেকুৱা লাগিলে তোমাৰ? বহুত ভাল লাগিছে, মানে আজি ফাৰ্ষ্ট আহিছোঁ ইয়াতে শ্বুটিং কৰিব, বেছিয়ে ভাল লাগিছে। আৰু আপোনালোকে সকলোৱে চাব আদৰি ল'ব বুলি আশা থাকিল, আৰু এটা মানে নতুন ৰূপত আহি আছোঁ আপোনালোকৰ মাজলৈ। ধন্যবাদ। এই ভকুৰ মাছ, কি কথা নাই ভকুৱা না, ঘপককে যে ইহঁতে ঘৰৰ ভিতৰত সোমাব দিলে এতিয়া কি হ'ব, আমাৰ কি গতি হ'ব এতিয়া? হেৰি চিয়ালিকে যদি ফোন কৰিলে আৰু আমি মাক বাপক দুটাই ক্ষমা কৰি দিবাই লাগব। হেৰি এটা কথা আপুনি লক্ষ্য কৰছে নাই, চিয়াটো মুখা নোৱাৰা কাৰ চালি থাতো মাৰ কাপে ভয়ংকৰ ৰাখে, মোৰ কিবা ভয়ে লাগে শুনে। সি সি এনেকুৱা লেতেৰা পানীৰে মই কেনেকে ধুম বাৰু? কেনেকে ধুব লাগব? আই হিংকে ধুব লাগব, ইমান লেভেল ফালি লাভ নাই। এ বেটি, তাই ঘৰত আকৌ ভান ভাজ বাৰ লাগি এটা খোলা নাই, এতিয়া আকৌ ইয়াতে লেভেল ফাল পাইছে। এইটো আকৌ মানে চা, তোৰে যদি তো মই 5,000 টকাই ল'লো হয়, গতিকে গাঁৱৰ মানুহ বুলি 4,000 দিলে হয়। জানই নহয় হাতীয়ে যেনেকে কলগছ খায় মোৰ গাড়ীও সেনেকে তেল খায়। মাক কোন ছয় 4,000 টকা, 4,000 টকা এটা মই দেখা পোৱা নাই, সেইবিলাক বাদ দি ভুলি কৰি থাকিব নালাগে, মোৰ লগত যি আছে তাকে লওঁ হওঁ, আৰু ভুলি কৰি নাথাকিবি হওঁ, পটকা যাখিনি কৈ। এনেদৰে আমাৰ খুব ধুনীয়াকৈ শ্বুটিং চলি গৈ আছে, আৰু এতিয়া বুন্দিয়া আৰু খেতেকাই শ্বট দি আহি আছে। গতিকে আপোনালোকে আমাক মৰম দিব, আশীৰ্বাদ কৰিব, তেনেহ'লে আমি আৰু আগুৱাই যাব পাৰিম। আৰু পিছলৈকে ধুনীয়া ধুনীয়া শ্বট আছে, গতিকে ব্লগটো শেষলৈকে চাব। বৰিং পাইছা নেকি? যাওঁ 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 এতিয়া। ৰ'বাচোন ৰ'বা, তুমি ড্ৰাইভাৰজনক পইচা দিলা যে কিয়? ঐ পইচা পইচা মানে এই বেয়া লাগে নহয়, তাৰ ৰাস্তাটো ভাত পানী চাই আপুনি খোৱা নহ'ল, মোৰ বেয়া লাগে এনেকৈ ড্ৰাইভাৰ চাইভাৰ এনেকৈ লৈ আহিলে, গতিকে অলপমান টিপছ দিলোঁ তাক, সেইকাৰণে ক'ৰবাত কিবা এটা খাই যাব, গতিকে আৰু মই পইচাৰ পিঁয়াজৰ বাকলি বুলি ভাবোঁ নহয়, মই ব্ৰইলাৰ এতিয়া আমি ইয়াতে বেছি হ'ব হ'ব তুমি এনেদৰে আমি শ্বুটিং কৰি গৈ আছোঁ। এতিয়া খেতেকাই আৰু মোৰ এটা চিন চলি আছে, খুব কমেডি চিন। খেতেকাইক আপোনালোকে খেতেকাই হিচাপে নাপায়, বহুত বেলেগ এটা ৰূপত পাব, মোৰ বিশ্বাস আপোনালোকে বহুত ভাল পাব। এতিয়াই মই গোটেইখিনি আপোনালোকক কৈ নিদিওঁ, কাৰণ আপোনালোকে যেতিয়া টিভিত চাব তেতিয়া মজাটো ল'ব, গতিকে চাই থাককচোন কি কৰিছে কেনেকুৱা কৰিছে। ছোৱালীজনীৰ
তুমি কবা হেৰি তাই যা যা এবাৰ আহিছোঁ এটা বেলেগ লোকেশ্যনত। এয়া আমাৰ কেমেৰামেনে গিম্বেলত কেমেৰা বেলেঞ্চ কৰি আছে, গতিকে এইটো এটা বেলেগ চিন, অকণমান আপোনালোকে চাওকচোন। এয়া হৈছে আমাৰ শুকান ডাকুৰ পাৰ্টি। যিসকলে আমাৰ চিৰিয়েলখন চাই আছে তেওঁলোকেতো গম পাইছেই, যিসকলে চোৱা নাই তেওঁলোকক কৈ দিলোঁ আৰু, বাকীখিনি চাওকচোন। মই যে ঘৰত তিৰি মানুহ সেইকাৰণে হাঁচছো, কোনে তিৰি বনালাভে, কথা মাত দিম কথা মাত দিম, চিনি পোৱা নাই হা, অলপ তলপ মাৰি ঘূৰি ফুৰবি আৰু ঘৰত কাম এখন ঘন এখন কৰিব লাগে বুলিতো নাই নাই হে, নিজৰ গিৰাকৰ কথা কৈ পাহৰি গৈছে। এয়া হৈছে মিলন আৰু মালতী। এওঁলোক দুয়োটাই সাপ নেউলৰ দৰে, দুয়োটাই দেখা দেখি হ'লেই কাজিয়া কৰে। যিসকলে দেখিছে তেওঁলোকে গম পাইছে, নেদেখাসকলকহে কৈছোঁ দেই, কাজিয়াবোৰ শুনিলে নহয়। ড্ৰাইভিঙত আহিলা, ড্ৰাইভিং চলি আছে এতিয়া, গতিকে আমি যেতিয়া দ্বীপে ড্ৰাইভিং কৰিব তেতিয়া আমি চাম, ৰাইজকে দেখুৱাম। এতিয়া অকণমান আৰাম পাইছে নহয় এতিয়া, এয়া ফুৰিছে ড্ৰাইভিং দি আছে, কেনেকুৱা ধুনীয়াকৈ গৈ আছে, চলি ধুনীয়া মজাকৈ গৈ আছে ন, দিয়া ক্ৰিপ্টকে দিয়া, ট্ৰাই কৰিছোঁ কি হয় নাজানো আৰু, বঢ়িয়া বঢ়িয়া ধুনীয়া হৈছে। বাকী বুন্দিয়া ৱেইট কৰি আছা, ৱেইট কৰি আছোঁ আৰু খুব ধুনীয়া লাগিছে মানে, বঢ়িয়া মন বুন্দিয়া বুঢ়িয়া ড্ৰাইভিং লৈ আছা, কেনেকুৱা ভাল লাগিছে, বঢ়িয়া খেতেকাই খেতেকাই ড্ৰাইভিং দিব পঢ়িছে, ড্ৰাইভিংটো দি লওঁ কেনেকুৱা হয় কি হয় বহুত পোৱা নাই, ড্ৰাইভিং কৰি আছে, গতিকে আমি অলপমান ড্ৰাইভিং চাওঁ আহক। হে জানো বৰিং পাইছা নেকি, যৌ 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 এতিয়া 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 আমি আকৌ অকল শ্বুটিং কৰিলেই নহয়, শ্বুটিঙৰ পিছত আকৌ শ্বুটিঙত যিখিনি কথা কওঁ আকৌ ডাবিং কৰিবও লাগে। ডাবিঙত অৱশ্যে অলপ কষ্ট হয়, কিন্তু উপায়তো নাই, কামটো কাম কৰিবই লাগিব, এনেকৈ অলপ কষ্ট কৰি হ'লেও এতিয়া ডাবিংটো চলি আছে। গতিকে ব্লগটো আজি ইমানতে সামৰণি মাৰিছোঁ, কেনেকুৱা পালে আপোনালোকে চাই আমাক কমেণ্ট কৰিব, লাভ ইউ অল।